নমস্কাৰ। সকলোৰে কুশল মঙ্গল কামনা কৰি নিউজ নৰ ষ্টুডিঅ'ত মই মুকিবুল সিং। 21 মে দিনটোত বিশ্ববিশ্রুত সংস্কৃত পণ্ডিত পৱৰ আনন্দৰাম বৰুৱাৰ 174 সংখ্যক জন্ম জয়ন্তী পালন কৰা হয়। নিউজ নৰ এক বিশেষ প্ৰতিবেদন। 21 মে'ৰ দিনটোত বিশ্ববিশ্রুত সংস্কৃত পণ্ডিত পৱৰ আনন্দৰাম বৰুৱাৰ 174 সংখ্যক জন্ম জয়ন্তী পালন। এই উপলক্ষে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত অৱস্থিত আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাৰ মুখ্য কাৰ্যালয়ত এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান আয়োজন কৰা হয়। অনুষ্ঠানত পৌৰহিত্য কৰে সংস্থাৰ সভাপতি তথা ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগু। শিক্ষামন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে, অচিৰেই আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থাক ৰাজ্যৰ এখন উচ্চ শিক্ষা প্ৰতিষ্ঠান হিচাপে গঢ়ি তোলা হ'ব। আনন্দৰাম বৰুৱাৰ 174তম জন্ম জয়ন্তী আৰু তেখেতৰ স্মৃতিত আমি আনন্দৰাম বৰুৱা ইনষ্টিটিউট অফ লেংগুৱেজ আৰ্ট এণ্ড কালচাৰ আমি উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত প্ৰতিষ্ঠা কৰিছিলোঁ। ইয়াতে আমি তেখেতক গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ। আৰু একেটা সময়তে আজি আমি আবিলাক নামৰ এই ইনষ্টিটিউটটোক ভৱিষ্যতে আমি কেনেধৰণে আগুৱাই লৈ যাম তাৰ ৰূপৰেখা সম্পৰ্কেও কিছু আলোচনা কৰোঁ। মই প্ৰস্তাৱ কৰোঁ যে আনন্দৰাম বৰুৱাৰ নামত গোটেই এটা বছৰৰ জুৰি আমি যাতে 6টা একাডেমিক লেকচাৰ আমি আয়োজন কৰিম। আনন্দৰাম আবিলাকে ইতিমধ্যে বহুখিনি খুব উন্নত মানদণ্ডৰ গৱেষণা কৰিছে আৰু বিশেষকৈ ভাষাৰ ক্ষেত্ৰত কেইবাটাও ভাষাৰ অভিধান প্ৰণয়ন কৰিছে। আমি সেই অভিধানবিলাকৰ তাৰ ৰিভিজনৰ প্ৰয়োজন হৈছে, সেই ৰিভিজনটো আমি কৰিম বুলি পেলাই সিদ্ধান্ত লৈছোঁ। পূৰ্বে ইয়াত গৱেষণা কিছু ব্যক্তিয়ে কৰিছিলে আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি। শৈক্ষিক বিদ্যায়তনিক কাম কাজখিনিৰ পৰিমাণটো আমি বঢ়াব বিচাৰিছোঁ আৰু আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ এফিলিয়েশ্যনৰ অধীনতে যাতে ইয়াত আমি শৈক্ষিক কিছুমান কোৰ্ছ আমি আৰম্ভ কৰিব পাৰোঁ তাৰো আমি পৰিকল্পনা আমি কৰিম। সেই বিষয়ে আমি চিন্তা চৰ্চা কৰি আগন্তুক দিন উক্ত অনুষ্ঠানত উপস্থিত থাকি ঋষি অৰবিন্দ ৰামকৃষ্ণ পৰমহংস আৰু স্বামী বিবেকানন্দৰ একান্ত অনুৰাগী তথা ভাৰতীয় জ্ঞান পৰম্পৰাৰ পণ্ডিত দিগন্ত বিশ্ব শৰ্মাই আবিলেকৰ বছৰেকীয়া গৱেষণা পত্ৰ আনন্দৰাম উন্মোচন কৰে। ইফালে আনন্দৰাম বৰুৱাৰ ওপৰতো বক্তৃতা প্ৰদান কৰে শৰাইঘাট মহাবিদ্যালয়ৰ অধ্যক্ষ ডমিন শৰ্মাই। অনুষ্ঠানত আদৰণি ভাষণ প্ৰদান কৰে আবিলেকৰ সঞ্চালক ডক্টৰ সুদেষ্ণা ভট্টাচাৰ্যই। গুৱাহাটীৰ পৰা মিতালী দাসৰ এক বিশেষ প্ৰতিবেদন, নিউজ নাও।